সৰাইদে জিলাৰ হাবেখাতিৰ বাৰেগাঁও নামঘৰৰ অন্তৰ্গত এটা পৰিয়ালৰ এজন যুৱকক কুকুৰা পোহাৰ বাবে সমাজে এঘৰীয়া কৰা বুলি 30 তাৰিখে এটা বৈদ্যুতিন মাধ্যমত আৰু 31 আগষ্ট তাৰিখে দুখনমান ছপা মাধ্যমত বাতৰি প্ৰচাৰ হোৱাৰ পাছতেই সমগ্ৰ অঞ্চলটোত এতিয়া ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আজি হাপেখাতি প্রেস ক্লাবত বাৰেগাঁও নামঘৰৰ পৰিচালনা সমিতিৰ সভাপতি সম্পাদকে সংবাদমেল অনুষ্ঠিত কৰি সম্পূৰ্ণ এটা মিছা বাতৰি প্ৰচাৰ কৰি অসমৰ ৰাইজৰ ওচৰত গাঁওখনৰ মৰ্যাদা লাঘৱ কৰাৰ বুলি উল্লেখ কৰে। লগতে সম্পাদক গৰাকীয়ে তথ্যসহ দাঙি ধৰে যে চলিত বৰ্ষৰ 16 আগষ্ট তাৰিখে নামঘৰ পৰিচালনা সমিতিয়ে আয়োজন কৰা কাৰ্যনিৰ্বাহক সভাত বৰ্তমান সময়ত প্ৰতি লক্ষ্য ৰাখি কোনো ব্যক্তিয়ে যদি কুকুৰা পুহিব ইচ্ছা কৰে তেনেহ'লে ঘৰৰ বাহিৰত কুকুৰা পুহিবলৈ অনুমতি প্ৰদান কৰা হয় আৰু বিষয়টো 24 আগষ্ট তাৰিখে সাধাৰণ সভা পাতি গৃহীত কৰা হয়। আৰু তাৰ পাছতেই গাঁৱৰে যুৱক প্ৰণৱ বৰাক কুকুৰাৰ পোহাৰ বাবে এঘৰীয়া কৰা বুলি 30 তাৰিখে এটা বৈদ্যুতিক মাধ্যমত প্ৰচাৰ কৰা 31 তাৰিখে দুখনমান ছপা মাধ্যমত প্ৰকাশ কৰাটো অতিকৈ দুৰ্ভাগ্যজনক বুলি উল্লেখ কৰে। অন্যহাতে সংবাদ প্ৰকাশ কৰাৰ পাছতেই প্ৰণৱ বৰায়ো নামঘৰলৈ আহি তামোল পাণ আগবঢ়াই সেৱা লৈ তেওঁ কৰা ভুলৰ ক্ষমা খোজা বুলিও প্ৰকাশ কৰে। লগতে উক্ত দিনা তেওঁ কোনো সংবাদকৰ্মীক নিমন্ত্ৰণ কৰা নাছিল বুলিও প্ৰণৱ বৰাই ৰাইজৰ আগত প্ৰকাশ কৰে। সভাপতি সম্পাদকৰ উপৰিও নামঘৰ পৰিচালনা সমিতিৰ প্ৰাক্তন সম্পাদক বিপুল মহন্তই সংবাদমেলত স্পষ্ট কৰি দিয়ে যে উক্ত দিনা বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সংবাদকৰ্মী দুজনক তেওঁৰ বিষয়টোৰ সন্দৰ্ভত সঁচা কথাবিলাক জানিবলৈ পৰিচালনা সমিতিৰ সভাপতি সম্পাদকক লগ কৰিবলৈ কয় যদিও তেওঁলোকে তাকে নকৰি একপক্ষভাৱে এটা ভুৱা বাতৰি উপস্থাপন কৰা বুলি উল্লেখ কৰে। যোৱা 30 আৰু 31 আগষ্ট তাৰিখে বৈদ্যুতিক মাধ্যম আৰু ছপা মাধ্যমত বাৰেগাঁও নামঘৰৰ সমাজত কুকুৰা পোহাক কেন্দ্ৰ কৰি সমাজৰ প্ৰণৱ বৰাক বাৰেগাঁও নামঘৰৰ সমাজে এঘৰীয়া কৰা আৰু মানসিকভাৱে অত্যাচাৰ কৰাৰ বুলি যি বাতৰি প্ৰচাৰ কৰা হৈছিল তাৰ বাবে বাৰেগাঁও ৰাইজে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ লগতে তীব্ৰ ভাষাৰে গৰিহণা দিলোঁ। কাৰণ এই বাতৰিটো সম্পূৰ্ণ মিছা আৰু ভিত্তিহীন। বাৰেগাঁও নামঘৰৰ সমাজখনক সমগ্ৰ অসমবাসীৰ আগত সেও প্ৰতিপন্ন কৰাৰ এটা প্ৰচেষ্টা বুলি আমি গণ্য কৰিছোঁ। যোৱা 30 আৰু 31 আগষ্ট তাৰিখে প্ৰকাশ হোৱা বাতৰিটো সন্দৰ্ভত বাৰেগাঁও নামঘৰ পৰিচালনা সমিতিয়ে এই বিষয়টোৰ মানে কুকুৰা পোহা আৰু নোপোহা ওপৰত যোৱা 16 আগষ্ট 2020 তাৰিখে বহা কাৰ্যনিৰ্বাহকত সিদ্ধান্ত গ্ৰহণ কৰি সমাজৰ কোনো ব্যক্তিয়ে যদি ইচ্ছা কৰে তেন্তে ঘৰৰ বাহিৰত কুকুৰা পুহিবৰ বাবে অনুমতি প্ৰদান কৰা হোৱা আছিল আৰু সাধাৰণ সভা পাতি বিষয়টো অনুমোদন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হয়। ইয়াৰ পাছত যোৱা 24 আগষ্ট 2020 তাৰিখে এখন ৰাজহুৱা সভাত এই বিষয়টি পুনৰ আলোচনা কৰা হয় আৰু তাতো অনুমোদন দিয়া হয়। ইয়াৰ পাছত একাংশ সংবাদসেৱীয়ে বিষয়টিৰ ওপৰত একপক্ষীয়ভাৱে আমাৰ সমাজৰ লগত আলোচনা নকৰাকৈ বাতৰি পৰিৱেশন কৰাত আমি দুখ প্ৰকাশ কৰিছোঁ। ইয়াৰ উপৰিও 31 আগষ্ট 2020 তাৰিখে এই সন্দৰ্ভত এখনি সাধাৰণ সভা অনুষ্ঠিত কৰা হয়। ইয়াতে কুকুৰা পোহাৰ সন্দৰ্ভত প্ৰণৱ বৰাক বাতৰি কি পৰিস্থিতিত প্ৰচাৰ কৰিবলগীয়া হ'ল ৰাইজে স্পষ্টীকৰণ বিচাৰে আৰু বৰাই বিগত কাৰ্যনিৰ্বাহকৰ ৰাজহুৱা সভাৰ কাৰ্যবিৱৰণী চাই কুকুৰা পোহাৰ বাবে সমাজে এঘৰীয়া কৰা আৰু কোনো ধৰণৰ শাস্তিমূলক ব্যৱস্থা লোৱা নাই বা তেওঁক সমাজৰ কোনো ব্যক্তিয়ে শাৰীৰিক মানসিক অত্যাচাৰ যে কৰা নাই সেয়া ৰাইজৰ আগত অৱগত কৰে। বৰাই প্ৰচাৰ মাধ্যমত যি ভাষ্য প্ৰদান কৰিছিল সেয়া অন্যৰ প্ৰৰোচনাত কৰিহে দিছিল বুলি ৰাইজক কোৱাৰ লগতে ইয়াৰ বাবে দুখ প্ৰকাশ কৰে। ইয়াৰ উপৰিও বৰাই এটি তামোল পাণ দি সেৱা জনাই ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা জনায় আৰু এই বিষয়টি সন্দৰ্ভত আমাৰ ওচৰত সেই সময়কণৰ ভিডিঅ' আছে, আমি আপোনালোকক প্ৰয়োজন সাপেক্ষে দেখুৱাব পাৰিম। লগতে আজি পুনৰ 3/9/2020 তাৰিখে আমাৰ অসম কাকতত প্ৰকাশিত বাতৰি আমাৰ দৃষ্টিগোচৰ হৈছে। বাতৰিটোত উল্লেখ কৰা হৈছে যে যোৱা 2/9/2020 তাৰিখে
সাংবাদিক শ্রী উজ্জ্বল দত্তক সাপেখাতি প্রেস ক্লাবলৈ মাতি আনি দুর্ব্যবহার করার লগতে সরিয়াম ঘুচিয়াম আদি অভব্য আচরণ করে। সেই সময় প্রেস ক্লাবত সমূহ বিষয়ববিয়া উপস্থিত আছিল সাপেখাতি মহাবিদ্যালয়ের রাজনীতি বিজ্ঞান বিভাগের প্রবক্তা তথা বারেগাঁওর হরিনামঘরের সম্পাদক বরুণ শইকীয়ায় কোনো দুর্ব্যবহার করা নাছিল সেয়া আপনার জ্ঞাত। শ্রী উজ্জ্বল দত্ত ইয়ার এটি স্পষ্টীকরণ দিব বলে বিবৃতিত উল্লেখ করলো। লগতে আমার বারেগাঁও সমাজের তরফের জনবলগিয়া সকল তথ্য আপনার অবগত করল। আলোচনা করবলে হলে কিছু নীতি নিয়ম থাকবই। নীতি নিয়ম অবিহনে যেহেতু এখন ঘরও পরিচালিত নহয়, এনে ক্ষেত্রে এখন সমাজ পরিচালনা করবর কারণে কিছু নীতি নিয়ম থাকাটো নিতান্ত প্রয়োজন বলে আমি অনুভব করো। আর সেই কারণে বারেগাঁও নামঘরের সমাজের কিছু নীতি নিয়ম আছে। কিন্তু এই নীতি নিয়মখিনি এনেকুৱা নহয় যে সমাজের কোনো এঘর ব্যক্তিয়ে সেই নিয়মের কারণে তেওঁলোকৰ আর্থিকভাবে সামাজিকভাবে তেওঁলোক পিছুয়াই আহিবলগীয়া হোক, এনেকুৱা কিন্তু কোনো নীতি নিয়ম নাই। আমার নামঘরতে বলে নহয়, গোটেই অসমের যিমান নামঘর আছে সকলো নামঘরতে কিছু নীতি নিয়ম আছে আর সেই নীতি নিয়মখিনি থাকিবই। কিন্তু সংবাদ সেবাক আমি শ্রদ্ধা করো, সংবাদ সেবার মাধ্যমেদি জনসাধারণের সকলোখিনি মতামত প্রতিফলিত হয় যার দ্বারা এখন সমাজ পরিচালিত হয়। তেনেকুৱা এটা সংবাদ মাধ্যমে এটা সংবাদ পরিবেশন করবলে যেতিয়া যাব তেতিয়া এজন ব্যক্তির উপর নির্ভর করে অন্তত সেই বিষয়টির সত্য সত্যতাটো নির্ভর করে লব লাগে বলে আমি ভাবু। যদি তেওঁলোকে আমাক ঠিক আছে সম্পাদক হিসাবে মোক লগ নাপায় মোক সুধিব নোৱাৰিলে সমাজৰ যিকোনো এজন মানুহক সোধা হলেও এই কথাখিনি তেওঁলোকক স্পষ্ট কৰি দিলেহেঁতেন। কাৰণ তেওঁ সংবাদটো পৰিৱেশন কৰিছে 30 তাৰিখ আৰু 31 তাৰিখে, কিন্তু আমাৰ কাৰ্যনিৰ্বাহকক সিদ্ধান্ত লোৱা হৈছে 16 তাৰিখে আৰু 24 তাৰিখে। গতিকে তেওঁ সেইখিনি জনার পিছত যেতিয়া বা সাংবাদিকসকলে সেইখিনি বিচার নকৰি বিষয়টো যেহেতু প্রচার কৰিছে সেইকাৰণে আমি কৈছো যে ইয়াত হয়তো কিবা অভিহন দি থাকিব পাৰে। কাৰণ এখন সমাজে যেতিয়া এটা বিষয় তেওঁলোকে প্রচার করার বহুদিন আগতেই সমাজত সেইটো প্রচলিত হবৰ কাৰণে তেওঁলোকক অনুমতি প্রদান কৰিছে, তাৰপিছত সমাজে এৰাৰ কথাটো নাহে। কাৰণ এজন ব্যক্তি এখন সমাজ নহয়, নামঘরত দস্তুরমত সভা বহি সেই বিষয়ে আলোচনা করা হয়েছে। আর আপনাদের প্রয়োজন যদি বোধ করে তেতিয়াহলে আমার কার্যনির্বাহকর বা আমার সাধারণ সভার যখন প্রসিডিং আছে সেই প্রসিডিংখনও আপনাদের আমি দেখাব পাৰিম। প্রথম কথা হল কি, যেতিয়া এনে ধরনের কথা বতরা হল হওয়ার পিছত দুজন সাংবাদিক বন্ধু তেখেতসকলৰ ঘরত খুঁটপুচ করে মেলি আহি আমার ঘরের আগতে মোক লগ ধরলে। একচুয়ালি মই তেওঁলোক গৈছে বুলিও গম নাপাওঁ আৰু আহিছে বুলিও গম নাপাওঁ। গাড়ীখন দেখা পিছত তাৰপৰা আহি লগ ধৰিলে, লগ ধৰাৰ পিছত ক'লে এইখিনি এইখিনি এনেধৰণৰ কথা বতৰা হৈছে, কি কথা আপুনি কওকচোন। এই কুকুৰা পোহা নোপোহা বুলি এঘৰীয়া কৰাৰ ক্ষেত্ৰতে কথা বতৰাবিলাক কৈছে। তেতিয়া মই কৈছোঁ চাওক, এনেধৰণৰ আমাৰ সমাজত কোনো ধৰণৰ ব্যৱস্থা হোৱা নাই আৰু আমাৰ প্ৰত্যেক সমাজৰ এটা ৰীতি নিয়ম আচাৰ ব্যৱহাৰ থাকেই সকলোৰে। তেতিয়া কৈছোঁ যে আমাৰ কাৰ্যকৰী সমিতিত আৰু শংকৰদেৱৰ তিথিত পুহিবপৰা যিসকলে যুৱকসকলে পুহিম বুলি ভাবে তেওঁলোকক আমাৰ কেনেধৰণে আমি আগবঢ়াই নিয়া অৰ্থনৈতিকভাৱে আগবঢ়াই নিব পাৰোঁ সেই কথা বতৰাবিলাকহে আমাৰ চিন্তা চৰ্চা হৈছে। আৰু ইয়াত এঘৰীয়া কৰা বা তেনেধৰণৰ সামাজিকভাৱে তেখেতসকলক বৰ্জন কৰাৰ কথা কোনো ধৰণৰ কথা এটা চাউণ্ডো ওলোৱা নাই বুলি মই স্পষ্টভাৱে কৈছোঁ। তেতিয়া আমাৰ উজ্জ্বল দত্ত সেইদিনাখন আছে, তাতে উজ্জ্বল দত্তও আছিলে আৰু সোণাৰী এজন আছিলে বৈদ্যুতিক মাধ্যমৰ সাংবাদিক। তেতিয়া কোৱাৰ পিছত তেখেতসকলক এই কথাষাৰো কৈছোঁ যে আপোনালোকে যদি আমাক মোক যদি বিশ্বাস নকৰে, আমাৰ খেলৰ মেধি আছে যিজন আমাৰ সমাজে সমাজখনক পৰিচালিত কৰে তেখেতৰ ঘৰটো মই দেখাই দিছোঁ আৰু তেখেতকো আপোনালোকে সুধিব পাৰে তেনেধৰণে বুলি কথা বতৰাবিলাক মই কৈছোঁ। তেতিয়া তেখেতসকলে এটা কথা হেৰি কৰিছে যে বৈদ্যুতিক মাধ্যমৰ এতিয়া মানে মহা দুমোজাত পৰা নিচিনা হৈছে। তেওঁ কৈছে তেওঁ যদি বাতৰিটো যদি আমি যদি পৰিৱেশন নকৰোঁ তেতিয়াহ'লে বেয়া পাব। আৰু এইফালেও কথা বতৰাখিনি মোক মই যিখিনি কথা বতৰা ক'লোঁ সেইখিনি কথা বতৰা তেওঁতো কিবা এটা চিন্তাৰ খোৰাক এটা আহিছে বা কিবা এটা চিন্তা হৈছে সেই কথা বতৰাখিনি ক'লোঁ। তাৰপিছত তেওঁলোকো গুচি আহিলে আৰু ময়ো নিজৰ কৰ্মত গুচি গ'লোঁ। কিন্তু তেখেতসকলক মই ঘৰটো পৰ্যন্ত দেখাই দিছোঁ যে সেইজন দুলাল দত্তদেৱৰ ঘৰ হয়, তেখেত আমাৰ মেধি হয়, মোৰ যদি কথা বতৰা আপোনালোকে হেৰি নকৰে তেতিয়াহ'লে তেখেতকো আপোনালোকে লগ ধৰি মেলি কথা বতৰা ক'ব পাৰে তেনেধৰণৰ। কিন্তু তেখেতক লগ হোৱা নাথাকিলোঁ, গাড়ীখনো গুচি আহিল অলৰেডি আৰু বাকীখিনি তেনেধৰণে বস্তুখিনি থাকিলে আৰু তেখেতসকলক সেই কথা বতৰাখিনি সেই সিমানতে সেইখিনিলৈকে গ'ল। তাৰপিছত যেতিয়া পিছত আমি পালোঁ
আমাৰটোতো অলৰেডি এটা হেৰি লোৱাই আছিলে যে সম্পাদকে গোটেইখিনি বস্তু আপোনালোকক পঢ়িলেই যে কোনোবাই যদি কুকুৰা পুহিবলৈ বিচাৰে আমাৰ সমাজৰ নীতি নিয়মখিনিতোটো থাকিব, সেইখিনিতো কোনেও ওলাই কৰিব নোৱাৰে, কাৰণ কেলৈ বয়সস্থ মানুহখিনিৰ ভিতৰতো কিছু কথা বতৰা আহি পৰিব, আমাৰ ডেকা চামৰ ভিতৰতে নহয়। তেতিয়া তেনেধৰণে আমি কেনেকৈ তেওঁলোকক সহযোগ কৰিব পাৰোঁ, বা আমি তেওঁলোকক ঘৰ বনাই বা ব্যৱসায় ভিত্তিত যেতিয়া কৰিব, আমি কোনোবাই কৈছে মই পইচা দিম, কোনোবাই বাঁহ বেত দিম বুলি কৈছে, ইমানখিনি হেৰি কৰাৰ পিছতো বস্তুখিনি কিন্তু এতিয়া সেই পৰ্যায়তে আছে। আমি তেওঁ কোনো এঘৰ মানুহক কুকুৰা পোহাৰ কাৰণে বিসৰ্জন কৰা, বৰ্জন কৰা বা এঘৰীয়া কৰা কথা বতৰা সেইদিনাখনো আমাৰ আলোচনা হয়। আৰু তেখেতে গোটেই কথাখিনি কাৰ্যবিৱৰণীৰ পৰা আদি কৰি গোটেই বস্তুখিনি শুনিলে, শুনাৰ পিছত তেখেতে স্বীকাৰ কৰিলে যে মই প্ৰৰোচনামূলকভাৱেহে বাতৰিটো দিয়া হ'ল, গতিকে মোক ক্ষমা ভিক্ষা মাগিব আৰু তামোল পাণ দি মেলি তেওঁ এটা যিটো আমাৰ গৰি এই গুৱা পাণ দিয়ে সেয়া হতে কয়, আৰু গোটেইখিনি আমাৰ সমাজৰ বয়োবৃদ্ধ ব্যক্তিসকলক আশীৰ্বাদ দি মেলি তেখেতক সেইখিনি কৰিলে, সেইখিনি বস্তু সিমানতে থাকিলে আৰু। আৰু তেনেধৰণৰ আমাৰ এঘৰীয়া কৰা কিবা কৰা কোনো কথাই অহা নাই। আনকি আমি এইটো কৈছোঁ আপোনালোকক স্পষ্ট কৰি দিছোঁ, কাৰণ তাত যিটো পাইছোঁ সেইটো কথা আকৌ কৈছোঁ আপোনালোকক, যে কোনোবাই যদি আমাৰ সমাজৰ ভিতৰত উঠি অহা যুৱক যুৱতীসকলে যদি এনেধৰণৰ কুকুৰা পালন কৰি স্বনিৰ্ভৰশীল হ'ব বিচাৰে, আমি ৰাইজভাৱে তেখেতসকলক কিছু সকাহ বা সহায় কৰিব পাৰোঁ নেকি সেইবিলাক, আৰু তেখেতসকলক সেইটো চিন্তাৰ খোৰাক চিন্তাৰ বিষয় এটা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ এনে ৰাজহুৱা সভাত। এইখিনিয়ে কথা বতৰা মোক ক'বলগীয়া, আৰু বিশেষ নাই, ভিত্তিহীন বুলি কৈছোঁ, কাৰণ প্ৰেছ ক্লাবলৈ আমি তেখেতক মাতি অনা নাই। প্ৰথম কথা হ'ল প্ৰেছ ক্লাবলৈ মাতিবলৈ, কাৰণ আমি তেখেতৰ লগত কিবা থাকিলে প্ৰথম ক্লাবলৈ আহিছোঁ, আমি আজি বিবৃতি যে দিম তেখেতসকলৰ লগত, আমি এখন প্ৰেছ মিট যে দিম সেই কথাটো অৱগত কৰিবলৈ আহিছিলোঁ। আমি উজ্জ্বল দত্তক ইয়ালৈ মাতিও অনা নাই বা তেনেধৰণৰ আমি কোনো কথা তেখেতৰ আগত ব্যক্ত কৰা নাই, কাৰণ এই প্ৰেছ ক্লাবটোত আপোনালোকে জানেই যে ইয়াত প্ৰেছৰ সকলোখিনি মানুহ উপস্থিত থাকে। যদি তেওঁলোকে শুনিছে বা কৈছোঁ বুলি যদি কয় তেতিয়াহ'লে মই দুখী সাব্যস্ত হ'ম। গতিকে তেখেতলোককো আপোনালোকে লওক, তেখেতলোকে আমাৰ চাৰিজন আছে, আপোনালোকৰ প্ৰেছত উপস্থিত থকা সাংবাদিকসকল আছে, তেওঁলোকৰ পৰাও সোধক, কাৰণ একপক্ষভাৱে মই ক'লোঁ বুলিয়ে যে বাতৰিটো সত্য হ'ব সেইটোতো নহয়, তেখেতসকলো উপস্থিত আছে। যদি তেখেতসকলেও কয় যে এই বাতৰিটো সত্য, তেতিয়াহ'লে আপোনালোকে সংবাদ হেৰী হিচাপে যিখিনি মোক মানে অনুশাসনমূলকেই হওক বা অন্যান্য যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে তাক মূৰ পাতি ল'বলৈ মই সাজু। আমাৰ তেওঁলোক সাংবাদিকসকলে তাৰ পৰা সুধি আহি আমাৰ গাঁৱৰে প্ৰাক্তন সম্পাদক তথা কাৰ্যনিৰ্বাহকৰ এজন মাননীয় সদস্যক তেখেতসকলে লগ পাইছিল আৰু তেখেতেও এই সন্দৰ্ভত তেওঁলোকক স্পষ্টভাৱে কৈছিল। গতিকে মই বিপুল মহন্তদেৱ, তেখেত আছে ইয়াত উপস্থিত, মই মহন্তদেৱকো এই বিষয়ে ক'বলৈ কৈছোঁ। হাপে ফেটিৰ পৰা অঞ্জন কুকুৰ ৰিপোৰ্ট, অসম টুডে'।